কাঞ্চন জংহা বুৰঞ্জী কবি ৰূপৰ জ্যোতি প্ৰসাদ আগৰৱালা মই কাঞ্চন জংহা তুষাৰ সুপ্ৰসীৰ মই অপ্ৰভে দেৱী মোৰ যতা ছৰি ছৰি নিজৰি নিজৰি নিগৰি নিগৰি মই অবিৰত কল্ক হৈ নাযাবই ধৰা পিয়ুষ কলিলা সুৰধৰি গংগা প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্য জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন ধুতি মোৰে আশে পাশে গায় কিন্নৰী বালিকাই আলোক ভূধন মহাগীত সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্তক কৰে মুখৰি উদয় আৰু অন্তৰ বন্য বৈচিত্ৰই ছয়াময় কাছনেৰে কাছে পহেৰিকা মই সৱন আছে কুতজ কুকুমৰি লগে লগে লাখে লাখে মিলুমিল কম্পিত সমীৰণ চন্দা শৈল বাধাডালে কস্তুৰী গন্ধা অতীতৰ অতীতৰ যি মহা অতীতে বৰ্তমান ফেৰি ভৱিষ্যতলৈ যায় মোৰে জোখালতে বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা শুনো বহি বহি মই কাঞ্চন জংঘা ধন্যবাদ আজি মই যি 2023 চনৰ জানুৱাৰী মাহৰ 21 তাৰিখ অসমীয়া লেখেৰে 1429 ভাস্কৰাব্দৰ জয় নাগ আজি শনিবাৰ আজিৰ বৰ্ণ প আজিৰ সত্য পৰম্পৰা উল্লেখনীয় ঘটনাৱলী 1924 চনৰ আজি তাৰিখতে ৰুছ বিপ্লৱৰ নেতা ভ্লাডিমিৰ লেনিনৰ মৃত্যু হৈছিল 1981 চনৰ আজি তাৰিখতে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী বিশ্বনাথ মেধিৰ মৃত্যু হৈছিল 1986 চনৰ আজি তাৰিখতে ভাৰতীয় অভিনেতা সুকান্ত সিং ৰাজপুতৰ জন্ম হৈছিল আজি কুৰুবকৰ পতাকা দিৱস ধন্যবাদ ২০২৫ চনলৈ চলিব ২০৮ কোটি বন্দে ভাৰত
উপাধি প্রদান ঋষভ দাসর সর্বাধিক 58 রিয়ান গকুল স্বরূপম ব্যর্থ এক ইনিংস 70 রানত অসমৰ পৰাজয় ধন্যবাদ।